30 days fitness series to oha kali pura start hobo 40 km cycling 5 km running aru motore gym motore gorob to I mane moja sthan mare to namaskar bondho kol moi disabo youtube channel lot apnalok hokoluke swagatam janaisu aru mane bahut din hoy kol moi cycle ride kora nasilu aru cycle khonor obostha dekhise kenoka hoy ase aru aji goi asu cycle khon banabolu Cycle home, I আকৌ এতিয়া ride start হব তো এবাৰ মানে অলমান মানে বহুত জায়গা ঘোৰা নাছিল যেহেতু উছয় বাজৰে মেবিল আছিলে আৰু বিভিন্ন জায়গা ঘোৰা নাছিল এবাৰ ঘোৰা হ'ব আৰু প্ৰত্যেকটো সানডেতে এটা ride হ'ব আৰু ডেইলি ride হ'ব মৰ্নিং ride আৰু হেবু কথা আপোনালোকক জনায় আছো প্ৰথমতে বলক সাইকেলখন বনাই আহোগে তো বলক তো বন্ধুসকল মানে মই ডিকসম বাগানৰ মাজৰে ইতিয়া গৈ আছো ডিকসম তিনিআলি লৈ তো মানে এৰিয়া সাইকেলখন উল্টাই দিলে মানে বেমাৰ বহুত লাগল আৰু মানে আকছকাটো মানে তাল হৈ আছে আৰু পিছকাটো তাল হৈ আছে তো এবো বনো হ'ব আৰু লগতে এক্সেল ডাল অলমান বেয়া হৈছে বুলি কৈছে তো হেতু ঠিক কৰা হ'ব আৰু মানে ষ্টেণ্ড ডালো চেঞ্জ কৰিব লাগি আছে আৰু ইয়াত এক্সেলটো বনাই আছে মানে হেই এক্সেল ডাল মানে বেয়া হ'ল আৰু এডাল ইটা নতুন লগাব আৰু তাকে খুলি আছে ইয়াত তো মানে গটেখন খুলি দিলে আৰু এতিয়া মানে বনাই আছে আৰু জলদি হুনকালে হ'বগৈ আৰু তো বন্ধুসকল হেনাখন ভিডিওটো মানে আধা খয়া হৈ থাকিলে কাৰণ গেলে এনাখন ৰাতি হৈ গ'ল আৰু মানে সাইকেলখন এটা হৰু কামেলা থাকি গ'ল আৰু হেভাবে এনাখন ভিডিওটো নিদিলো আৰু যিহেতু মানে চেলেঞ্জৰ কথা কৈছিলোঁ আৰু হেই চেলেঞ্জটো মানে 30 ডেজ চেলেঞ্জ অহাকালি পৰা ষ্টাৰ্ট হৈ আছে আৰু তাৰ বিষয়ে কৈ আছো প্ৰথমতে সাইকেলখনৰ কি থাকি গ'ল হেতু কৈ লৈছো তো সাইকেলখন মানে সব বনাই মেলি ৰেডি হৈ গ'ল আৰু লগতে মানে ষ্টেণ্ডাল অলমান ছুটি হ'ল তো মানে এখন পৰি যাব আৰু হেভাবে ষ্টেণ্ডাল ডাঙৰ ষ্টেণ্ডাল লগোৱা কথা আছিল আৰু হেভাবে মানে একেদিনাখনে ভিডিঅ'টো দিম বুলি ভাবি আছিলোঁ মানে এনেই দুটাটা ভিডিঅ' দিয়া কৰোঁ আৰু সেইবাবে মানে 12 তাৰিখে পোষ্ট কৰিবলগীয়া ভিডিঅ' আৰু এইখিনি ৰখাই ধৰিছিলোঁ দিম দিমকৈ আজি 15 তাৰিখ হৈ গ'ল কিন্তু মানে সদায় যাওঁ সদায় কৈ নাই অহা তো সেইবাবে আজি কৈ দিওঁ কাৰণ কেলে কালিৰ পৰা 30 ডেজ চেলেঞ্জ ষ্টাৰ্ট হৈ আছে আৰু চেলেঞ্জটোত কি কি হ'ব কৈ দিছোঁ তো বন্ধুসকল চেলেঞ্জটো হ'ব মানে এনেকুৱা ডেইলি ৰাতিপুৱা মানে ৰাতিপুৱা মুঠতে দিনটোত ডেইলি 40 কিলোমিটাৰ চাইকেলিং ডেইলি মুঠতে 30 দিন মুঠতে ডেইলি 40 কিলোমিটাৰ ষ্টেণ্ডটো ছুটি আছে আৰু আছে 5 কিলোমিটাৰ ৰানিং আৰু জিম মুঠতে এইকেইটা থাকিবই মুঠতে আৰু ৰ'দ দিয়ক বৰষুণ দিয়ক সিমান এইবোৰ মানে চাই থাকিব নাই মুঠতে 30 ডেজ আৰু মানে এই চেলেঞ্জটো কোনে দিছে একেবাৰে শেষৰ দিনাখন ক'ম তো সোনকালে এতিয়া কালি দিনটো হোৱাহে কথা আৰু ষ্টাৰ্ট হৈ আছে তো কালিৰ পৰা ৰেগুলাৰ 30 দিন ভিডিঅ' পাই থাকিব 40 কিলোমিটাৰ চাইকেলিং 5 কিলোমিটাৰ ৰানিং আৰু মুঠতে জিম মুঠতে জিমৰ আৰু মুঠতে এইটো ফিটনেছ চেলেঞ্জ 30 ডেজ ফিটনেছ চেলেঞ্জ তো অহা কালিৰ পৰা ষ্টাৰ্ট হ'ব তো চাব আৰু সকলোৱে আৰু বন্ধুসকল মানে স্থানো হ'ব আৰু কি হ'ল আৰু গৌৰৱ তো ই মানে মজা স্থান মাৰে আৰু ইয়াৰ লিংকটো দি দিছোঁ মই ইউটিউব চেনেলত ভিউচো মজা আহে কিন্তু মানে ছাবস্ক্ৰাইবাৰ নাই হোৱাটো আপোনালোকেও অলপমান সহায় কৰিব আৰু মানে মজা স্থান মাৰে তো ইয়াৰ লগতো ভিডিঅ' আহি থাকিব আৰু মানে পাই থাকিব ইয়াৰ চাইকেলখন অলপমান বেয়া হৈ আছে তো বনাই লওঁ তাৰপিছৰ পৰা ইয়াৰো আৰু মোৰো মানে আমাৰ ভিডিঅ' আহি থাকিব আৰু চিন্তা নকৰিব তো চাই থাকিব